স্কিপ খবৰ তোমালোকৰ আশা কৰোঁ সকলোৱে ভালে আছা ত' বহুতো ছাত্ৰ ছাত্ৰীয়ে অপেক্ষা কৰি আছে যে এইচ এছ পৰীক্ষাৰ ৰিজাল্ট কেতিয়া দিব আৰু বহুতো ছাত্ৰ ছাত্ৰীয়ে ভাবি আছে যে আজি হৈছে সাত মে' তাৰিখ আৰু আজি এইচ এছ পৰীক্ষাৰ ৰিজাল্ট দিব বুলি বহুতো ছাত্ৰ ছাত্ৰীয়ে ভাবি আছে আৰু মোক প্ৰশ্ন সুধি আছে চ' মই ভাবিলোঁ তোমালোকৰ বাবে এই ভিডিঅ'টো প্ৰস্তুত কৰি দিওঁ গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যোৱা ত' তোমালোকে জানি লোৱা যে আজি এইচ এছ পৰীক্ষাৰ ৰিজাল্ট নিদিয়ে আজি হৈছে সাত মে' তাৰিখ গতিকে আজি গুৱাহাটীত যিহেতু ইলেকশ্যন আছে গতিকে আজি এইচ এছ পৰীক্ষাৰ ৰিজাল্ট নিদিয়ে গতিকে তোমালোকে জানি লোৱা যে এইচ এছ পৰীক্ষাৰ ৰিজাল্ট যিহেতু শিক্ষামন্ত্ৰী ৰণজ পেগুৱে আৰু মুখ্যমন্ত্ৰীয়ে কৈছিলে যে দহ মে' তাৰিখৰ আগত এইচ এছ পৰীক্ষাৰ ৰিজাল্ট দিব যিহেতু আজি ইলেকশ্যন আছে গুৱাহাটীত গতিকে আজি এইচ এছ পৰীক্ষাৰ ৰিজাল্ট নিদিয়ে হয়তো কাইলৈ আঠ মে' বা ন মে' তাৰিখে এইচ এছ পৰীক্ষাৰ ৰিজাল্ট দিব আৰু কাইলৈ ৰিজাল্ট যদি নিদিয়ে তেনেহ'লে দহ মে' তাৰিখে তোমালোকে ৰিজাল্ট পাবা সেইটো সাতাং গতিকে তোমালোকে আৰু চিন্তিত হৈ থাকিব নালাগে আৰু এদিন বা দুদিনৰ পিছত তোমালোকে এইচ এছ পৰীক্ষাৰ ৰিজাল্ট পাবা আৰু সকলো ছাত্ৰ ছাত্ৰীৰ ৰিজাল্ট অৱশেষত পাই যাবা আৰু সকলোৰে ৰিজাল্ট ভাল হৈ যাব গতিকে তোমালোকে চিন্তিত হৈ থাকিব নালাগে আজি ৰিজাল্ট নিদিয়ে গতিকে কাইলৈ বা পৰহিলৈ তোমালোকে ৰিজাল্ট পাই যাবাই আৰু মাত্ৰ এদিন বা দুদিন আছে মাজত তাৰপিছত তোমালোকে সকলোৱে ৰিজাল্ট পাই যাবা গতিকে যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰা চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰা লাইক কৰা আৰু কমেণ্ট কৰা আজিলৈ ইমানেই ধন্যবাদ